এজন তথাকথিত চিকিৎসক আৰু এখন চিকিৎসালয় এই মুহূৰ্তত বৰ্তমান আমগুৰিৰ আকাশে বতাহে এখন চিকিৎসালয়ক লৈ ব্যাপক চৰ্চা লাইফ কেয়াৰ ক্লিনিক নামৰ যিখন চিকিৎসালয় আৰু যিজন কুখ্যাত চিকিৎসক বুলি ইতিমধ্যে আমি ক'ব লাগিব যিহেতু এই চিকিৎসকজনৰ কুকীৰ্তিৰ বাবে এটা চামে বা এটা পৰিৱেশ এনেকুৱা ৰচনা হৈছে য'ত এজন ধৰ্ষণকাৰীক ৰক্ষণাবেক্ষণ দিয়াৰ দৰে এক পৰিৱেশ ইতিমধ্যে আহি পৰিছে আৰু সেই চিকিৎসকজন হ'ল হেমেন্দ্ৰ গগৈ আৰু মই বৰ্তমান উপস্থিত আছোঁ হালোৱা টিং আৰক্ষী থানাৰ সন্মুখত আৰু এইখন থানাতে সেই কুকীৰ্তি কৰা যিজন দুৰ্নীতিক আচলতে প্ৰশ্ৰয় দিছে ধৰ্ষণকাৰীৰ বিৰুদ্ধে এক পৰিৱেশ ৰচনা কৰিছে বিগ পৰৱৰ্তী সময়তো ধৰ্ষণকাৰীয়ে যাতে এনেধৰণৰ কাৰ্যকলাপ কৰি আকৌ চিকিৎসালয়তে ইয়াৰ পৰিত্ৰাণৰ উপায় হিচাপে যিজন চিকিৎসকে ইতিমধ্যে অবৈধ গৰ্ভপাতৰ দৰে এটা নিকৃষ্ট কাণ্ড স্বাস্থ্য বিভাগৰ গৰ্ভপাতক লৈ যিসমূহ নীতি নিৰ্দেশনা সম্পূৰ্ণ ভায়'লেট কৰিছে তেওঁ ভৰিৰে মোহাৰি সকলো স্বাস্থ্য বিভাগৰ নীতি নিৰ্দেশনাক ইতিমধ্যে সকলো ফালৰ পৰা তেওঁ কুকৃতিৰে কৰা পিছত একাংশ দলীয় সংগঠন তথা সংবাদ মাধ্যমক মেনেজ কৰাৰো অভিযোগ উঠিছে আৰু ইতিমধ্যে মাইনু চেনীৰ আমাৰ অনুসন্ধানত এক বিস্ফোৰক কল টেপিং আহি পৰিছে যিটোত তেওঁ স্পষ্টভাৱে কৈছে মই কাক কাক পইচা দিবলগীয়া হৈছে মোৰ ঘৰত পইচা গছ আছে নেকি তেনেকুৱা পৰ্যন্ত তেওঁৰ কথা ক'বলৈ বাধ্য হৈছে আৰু ইয়াকে লৈ বৰ্তমান সকলো আমগুৰিৰ সকলো ওচৰতে ব্যাপক চৰ্চা চৰ্চালৈ আহি পৰিছে সমগ্ৰ বিষয়টো মোৰ লগত বৰ্তমান উপস্থিত আছে এজন এজাহাৰকাৰী যিজনে প্ৰত্যক্ষভাৱে তেওঁৰ এই দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিছিল কিন্তু এজাহাৰ দিলে এজাহাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ টেবুলত এতিয়াও কাগজৰ দৰেই পৰি ৰ'ল মই পোনে পোনে আহিম আপুনি হেমেন গৈ গগৈৰ বিৰুদ্ধে এখন এজাহাৰ দিছিলে অসম প্ৰেমী ছাত্ৰ সমাজৰ মজিয়াৰ পৰা কিন্তু বৰ্তমানলৈকে কাগজেই হৈ আছিলে মোক পোনপটীয়াভাৱে কওক আচলতে সমগ্ৰ প্ৰক্ৰিয়াটো কি মেৰপাকত সোমাইছে সমগ্ৰ প্ৰক্ৰিয়াটোত হেমেন্দ্ৰ গগৈ নামৰ এই তথাকথিত ডক্তৰজনক একাংশ মুখা পিন্ধা ভদ্ৰ মানুহ আৰু আৰক্ষী বিভাগৰ মানুহে ৰক্ষণাবেক্ষণ দিয়া দেখা গৈছে আচলতে ধৰ্ষণকাৰীক প্ৰশ্ৰয় দিয়া দেখা গৈছে আৰু ধৰ্ষণকাৰীক প্ৰশ্ৰয় দিয়াৰ বাবেই আচলতে হেমেন্দ্ৰ গগৈ নামৰ ডক্টৰজনে তেৰ বছৰীয়া কিশোৰীজনীক যেতিয়া ওঠৰ বছৰ বয়স কৰাৰ পাছতো কিন্তু এতিয়াও সাহস কৰা নাই আটাইতকৈ পৰিতাপ কথাটো হ'ল যে গৰ্ভপাত যিটো কৰিছে এইটো সম্পূৰ্ণ মই এজন মেডিকেলৰ মই নিজে কৰ্মী ফাৰ্ম এম বি বি এছৰ যিখন ফাৰ্মাকলজি তেওঁলোকে পঢ়ি পাছ কৰিছিল আমিও সেইখন ফাৰ্মাকলজি পঢ়ি পাছ কৰিছোঁ স্পষ্টকৈ ক'ব পাৰোঁ যে কোনো কাৰণতে এনেকুৱা ধৰণৰ হেৰিৰ ক্ষেত্ৰত গাইনক'লজিষ্ট নহ'লে নোৱাৰে কেতিয়াও হেৰি কৰিব আৰু মানে এভৰেচন কৰিব আৰু দ্বিতীয় কথাটো হ'ল যে গাইনক'লজি উইথ এম টি পিৰ যিটো এক্টৰ মতে কনচাৰ্ণ ল'ব লাগিব আৰু তাৰ উপৰি যিখন পস্কোৱেক পস্কোৱেক সম্পূৰ্ণ উলংঘা কৰিছে এই ডক্তৰজনে আৰু তাৰ পিছতো কিন্তু একাংশ সংবাদ মাধ্যমক আমি দেখা পাইছোঁ আমগুৰিৰ একাংশ তথাকথিত সংবাদ মাধ্যমে এইসকল কিন্তু তথাকথিত ব্যক্তিৰ ফালে ৰক্ষণাবেক্ষণ দিবলৈ গৈ আমাৰ প্ৰতি ভাবুকি সৃষ্টি মোৰ নিজৰ ব্যক্তিগত মোৰ প্ৰতি কিন্তু ভাবুকি সৃষ্টি কৰিছে এই কথাটো স্পষ্ট কৰিছোঁ আৰক্ষী প্ৰশাসনে যিদৰে ধৰখনৰ লগত জড়িত সেইজনক ইতিমধ্যে জেল হাজতলৈ প্ৰেৰণ কৰিছে এই ঘটনাৰ লগত জড়িত এই ঘটনাক প্ৰশ্ৰয় দিয়া ধৰ্ষণকাৰীক প্ৰশ্ৰয় দিয়া প্ৰত্যেকজনকে কিন্তু দোষী শাস্তি দিবলৈ আমি দাবী জনাইছো মই আকৌ পুনৰ আহিম মোৰ লগত ইতিমধ্যে উপস্থিত আছে আহোম গণমঞ্চৰ এগৰাকী বিষয়া এজাহাৰ পৰিল কোনো এতিয়ালৈকে বিহিত ব্যৱস্থা নাই আৰু সমান্তৰালভাৱে তেওঁৰ যিখন কলংকিত নাৰ্ছিং যিটো ক্লিনিক এনেদৰেই অনৈতিক কাৰ্যৰে এই মুহূৰ্ততো সেইখন চিকিৎসালয় বৰ্তি আছে এই ক্ষেত্ৰত স্বাস্থ্য বিভাগ তথা জিলা প্ৰশাসনৰ ভূমিকা কি বুলি ভাবে বৰ্তমানৰ স্বাস্থ্য বিভাগ আৰু প্ৰশাসনে কোনো ধৰণৰ ভূমিকা গ্ৰহণ কৰা নাই তেওঁলোক সম্পূৰ্ণ ৰাজনীতি এটা মেৰ পাছত সোমাই আছে সেয়েহে বৰ্তমানলৈকে যোৱা দুই তাৰিখে এজাহাৰ দিলে কিন্তু এজাহাৰ এজাহাৰ ভাগেই আছে কোনো ধৰণৰ তেওঁলোকে এজাহাৰৰ ওপৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই তাৰোপৰি তাৰোপৰি প্ৰশাসনেও কোনো ধৰণৰ বিশেষ ব্যৱস্থা লোৱা নাই আমি ইয়াৰ পৰা ভাবোঁ যে এই এই সম্পূৰ্ণ ব্যৱস্থাটোত সম্পূৰ্ণ ৰাজনীতিত জড়িত হৈ আছে আৰু বৰ্তমান যিখন লাইফ কেয়াৰ ক্লিনিক সেই ক্লিনিকখনো তেনেদৰেই চলি আছে যিদৰে অতীজৰ পৰা চলি আছিল এইখন কেৱল ক্লিনিকহে এইখনত কোনো ধৰণৰ এনেকুৱা গৰ্ভপাত কৰা বা অন্যান্য ফাৰ্ষ্ট এইডৰ বাহিৰেও অন্যান্য কাম কৰিব নোৱাৰে কিন্তু এই সম্পূৰ্ণ নীতি নিয়ম অনুঘাট কৰি তেওঁ সম্পূৰ্ণ নিজৰ স্বাৰ্থ অধ্যয়াৰ বাবে কেইটামান টকা লোহত তেওঁ এই তেওঁলোকে এই নাৰ্ছিং হোমখন চলাই আছে ইতিমধ্যে সকলোৱে স্পষ্টভাৱে কৈছে আৰু মই পুনৰ এজন ব্যক্তিৰ ওচৰলৈ আহিম ইতিমধ্যে সকলো আইন ভৰিৰে মুচক্ৰি তেওঁ বৰ্তমান অহৰ্নিশে চলাই গৈছে সেইখন কুৰ কীৰ্তি থকা চিকিৎসালয় আৰু এজাহাৰ পৰি আছে থানাতে সমগ্ৰ বিষয়টো এতিয়া কি মেৰপাকত গৈছে আৰু ইয়াৰ পৰৱৰ্তী পৰিণীতি কি হ'ব হয় আমি ভাবিছোঁ যে এতিয়াও আইনে এতিয়াও নিজৰ বাট ল'ব বুলি আমি এতিয়াও আশাবাদী আমি সাধাৰণ ৰাইজে এতিয়াও আমি আইনৰ ওপৰত বিশ্বাস ৰাখিছোঁ কিন্তু এটা কথা স্পষ্টভাৱে ক'ব লাগিব যে আমগুৰি এখন যিখন লাইফ কেয়াৰ ক্লিনিক এইখন আচলতে এখন সাধাৰণ ফাৰ্মাচীহে ইয়াত আচলতে তেওঁলোকে নাৰ্ছিং হোমৰ দৰে ইয়াত পেচেণ্ট এডমিট কৰে এনেধৰণৰ গৰ্ভপাতৰ দৰে কামসমূহ কৰে যিসমূহ আচলতে না এখন নাৰ্ছিং হোম বা এখন সম্পূৰ্ণ হস্পিটেল ধৰা হস্পিটেলতা আচলতে এনেধৰণৰ কাম কাজসমূহ হ'ব লাগে আৰু এই ক্ষেত্ৰত আমি আচলতে ভাবিছোঁ এই ব্যবিচাৰী কাম কাজবিলাকৰ এই চিকিৎসা কৃষকজনৰ লগত এই নাৰ্ছিং হোমখন এই কয় এই অবৈধ নাৰ্ছিং হোম এই লাইফ প্ৰায়াৰ ক্লিনিক হৈছে মানে চৰ্দাৰ বুলি ক'ব লাগিব গতিকে এইখনো আচলতে আমি এই ক্লিনিকখনৰ ওপৰতো আমি বিহীত ব্যৱস্থা লোৱাটো দাবী জনাইছোঁ ইতিমধ্যে সকলোৱে স্পষ্টভাৱে কৈছে আৰু মোৰ লগত যিজন ব্যক্তি বৰ্তমান উপস্থিত আছে যাৰ ফোন কলত যাৰ যোনে তেওঁক ফোন কৰিছিল আৰু ফোনত তেওঁ স্পষ্টভাৱে কৈছিল এক প্ৰকাৰে ভাবুকি দিছিল সেই ব্যক্তিজন আছে আপুনি যেতিয়া তেওঁক ফোন কৰিছিল ফোন কৰোঁতে তেওঁ উল্টাই তেওঁ কি কথা কৈছিল আমাক পোনপটীয়াভাৱে জনাব লাগে হয় মই গোটেই ঘটনাটো অকণমান কৈ দিছোঁ থুলমূলকৈ মানে মনোজ গগৈয়ে যেতিয়া এজাহাৰ দিছিলে সেই থানাত সেই মনোজ গগৈ এজাহাৰ দিয়াৰ পিছত মনোজ গগৈ আৰু কোনোবা অন্য সাংবাদিক আহি ক্লিনিক কেয়াৰটো কিবা হেৰি হৈছিলে বা সংবাদ ল'বলৈ গৈছিলে সেই দুইটা ঘটনাত মোক জড়িত কৰি হেমেন গগৈয়ে মোক মানে প্ৰথমতে সুধিছিল যে তুমি কাৰ পক্ষত আছা কি কথা কি বতৰা যেতিয়া মই মানে হেৰি আইনৰ মানে হেৰিত আছোঁ আৰু আইনে উচিত বিচাৰ কৰিব তেনেকুৱা ধৰণৰ যেতিয়া মই কথা কৈছিলোঁ তেতিয়া হেমেন গগৈয়ে এক প্ৰকাৰ মোক মানে অঁ তুমি আমুকলৈ গৈছা মোৰ কেৰালাইফত গৈ উল্টা ফুলটা কৰিছা য'ত নেকি যি এটা ঘটনাৰ লগতো মোৰ কোনো পাৰ্চনেল জড়িত নাই গতিকে তাৰপিছত তেওঁ ফোনৰ কথা বতৰা পাতি গৈ থকা হৈছিলে তাৰ মাজতে তেওঁ কিন্তু এটা বিস্ফোৰক ঘটনা মানে সদৰি কৰিছে যে বহুত সাংবাদিক বহু সংগঠন তেওঁৰ ঘৰলৈ লানি নিচিনাকৈ মানে তেওঁৰ ঘৰত ভিৰ পাতিছে আৰু মোৰ কি পইচাৰ গছ আছে নেকি মানে বহুতে লাখ টকা ডিমাণ্ড কৰিছে বুলি কৈছে সেই সকলো ফোন টেপিং আছে বুলি কৈছে আৰু তেওঁ ডি চি ওচক দিম দিম বুলি কৈছে ময়ো লিগেল একশ্যন ল'বলৈ তেওঁক কৈছোঁ ইতিমধ্যে আমি আকৌ আহিম আমাৰ লগত আছে আচ্ছা কেন্দ্ৰীয় সমিতি বিষয়ববীয়া আৰু ইতিমধ্যে এক পৰিৱেশ ৰচনা হৈছে যি লাইফ কেয়াৰ ক্লিনিকৰ বিৰুদ্ধে যি বৰ্তমান প্ৰতিবাদ উঠিছে এনেদৰে তেওঁলোকে হাতত কেয়াৰ লাইফ ক্লিনিক বন্ধ কৰক অবৈধভাৱে গৰ্ভপাত কৰা চিকিৎসক মুদ্ৰাবাদ কেয়াৰ লাইফ ক্লিনিকৰ বিৰুদ্ধে বিভূদ্ধ ব্যৱস্থা গ্ৰহণ কৰক আচলতে এই সমগ্ৰ বিষয়টো এটা মেৰপাকত সোমাই পৰিছে যিজন মেইন কাল্পিত চিকিৎসক এতিয়াও মুকলি আকাশৰ তলত কিন্তু সমান্তৰালভাৱে যিজন ব্যক্তি ইতিমধ্যে জেল সাজোতলৈ প্ৰেমে প্ৰেৰণ কৰা হৈছে একেখিনি ধাৰাতে তেওঁক ফৰ্টি ওৱান চি আৰ পি চি ন'টিছত তেওঁক ইতিমধ্যে ইন সাধাৰণ এটা ইনকুৱাৰীলৈ মাতি নিয়াৰ পিছত তেওঁ ইতিমধ্যে মুকলি আকাশৰ তলত গতিকে এজন ধৰ্ষণকাৰীক সমান্তৰালভাৱে যেতিয়া প্ৰশ্ৰয় দিছে যদি তেওঁ অবৈধ গৰ্ভপাতৰ দৰে নিকিষ্ট কাণ্ড চিকিৎসালয় নকৰিলেহেঁতেন তেনেদৰে ৰতন বৰুৱাৰ দৰে এজন নিকিষ্ট মানসিকতাৰ মানুহে তেনেদৰে গৰ্ভপাত কৰাবলৈ নগ'লহেঁতেন আৰু সম্পূৰ্ণ বিষয়টো তেওঁ চৰকাৰী যি চিকিৎসাৱলী থাকে আৰু চৰকাৰী আমূহিক চিকিৎসালয়ৰ তেওঁৰ উপ অধীক্ষক স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া আপোনাৰ বিভাগত যেতিয়া এজন ডক্টৰ আপোনাৰ চৰকাৰী বিভাগত থাকে সমান্তৰালভাৱে কেনেকৈ অনৈতিক কাৰ্যালয় এটা খুলি এখন নাৰ্ছিং হোম খুলি এনেদৰে অবৈধ গৰ্ভপাতৰ দৰে বিষয় তাক কৰিব পাৰে সেইটো এটা প পোনপটীয়া প্ৰশ্ন আপোনালৈ আৰু এনেদৰে বৰ্তমান হালোৱাটিং থানাৰ সন্মুখত একাংশ দল সংগঠনে প্ৰতিবাদ কৰিছে জিলা অধীক্ষক ডাঙৰীয়া ইতিমধ্যেও এই বিষয়টো সম্পূৰ্ণভাৱে যি স্বাস্থ্য বিভাগ আছে যি প্ৰশাসন আছে সম্পূৰ্ণ মৌনত অৱলম্বন কৰাৰ প্ৰকৃত ৰহস্য আমি পৰৱৰ্তী সময়ত জনাবলৈ চেষ্টা কৰিম আৰু এনেদৰে বৰ্তমান আমগুৰি তথা হালোৱা টিঙৰ এটা যি নিৰ্দিষ্ট অঞ্চল আছে সকলো দল সংগঠন তথা ছাত্ৰ সংগঠনে প্ৰতিবাদ কৰিছে যে দোষীক প্ৰকৃত শাস্তি পাব লাগে আৰু সেই যিখন নাৰ্ছিং হোম যিখন তথাকথিত নাৰ্ছিং হোমত এই অবৈধ গৰ্ভপাতৰ দৰে নিকৃষ্ট কাণ্ড কৰি বৰ্তমান সমাজত এটা বিশৃংখলতা সৃষ্টি কৰিছে সেই দুখীয়ে শাস্তি পাব লাগে